Eya ami silong leko rasu silong leko dea mati gothal khai ase mati gothal nimok jolokia dia mati gothal aru e ki asle komola mousimi tenga khai asu omanti sari ako hai ko ki ki hoy da jamu dia pa bo ba bhal lage kintu khabole gira komon amar khabole dia puwa nai enka moja lagise Silongor mas mujiate e Wards Lake to obosito by eko bosor purbe e lake to nirman kora hoisil. Lekor sari phale hundor poribe. British okol Bharatbarkhot thakute he homoyot ahomor chief commissioner Sir William Ward e sthanot এই লেকটো নির্মাণ করার পরিকল্পনা কৰিছিল তেখেতৰ নাম অনুসৰিয়েই এই লেকটো ওয়ার্ডস লেক বুলি কোৱা হয় লেকত খাসি পৰম্পৰাগত হাসপুসাক ভাৰালৈ পোৱা হয় ইয়াত ভাৰালৈ পৰম্পৰাগত হাসপুসাক লৈ পৰ্যটকসকলে পিন্ধি সুন্দৰকৈ ফটো তোলে লেকত নাও উঠিবলৈ আমি ইয়াতে টিকেট ললোঁ লেকত আমি বহুতো হাঁহ দেখিবলৈ পালোঁ এইদৰে লেকৰ মাজতে হাঁহৰ বাবে সুন্দৰকৈ ঘৰ বনাই দিয়া হৈছে আৰু লেকত হাঁহবোৰ সাঁতুৰি ফুৰা দেখিলোঁ আৰু পাৰতো এইদৰে হাঁহবোৰ জিৰণি লৈ থকা দেখিবলৈ পালোঁ লেকত মৰা মাছ উপঙি থকা দেখিলোঁ 1894 চনত এই লেকৰ নিৰ্মাণৰ কাম আৰম্ভ কৰা হৈছিল এই লেকটো পলক্স লেক নামেৰেও জনা যায় সেই সময়ত নান পলক নামৰ এজন বিখ্যাত অভিযন্তা আছিল মানে হাঁহ পোৱালি কেইটামান পানীত সাঁতুৰি ফুৰিছে ব্ৰিটিছসকলে নিৰ্মাণ কৰা 100 বছৰৰ পুৰণি এই ৱৰ্ডছ লেকটো প্ৰতিদিনে পৰ্যটকৰ ভিৰ দেখিবলৈ পোৱা যায় শ্বিলঙৰ মাজমজিয়াতে থকাৰ বাবে সকলো পৰ্যটকে এই লেকটো পৰিদৰ্শন সহজে কৰিব পাৰে লেকত থকা কাঠৰ ব্ৰিজখনে লেকৰ সৌন্দৰ্য বহু পৰিমাণে বঢ়াই দিয়ে এই ব্ৰিজত ফটো তোলা বা খোজকঢ়া নিষেধ বহু বছৰৰ যিহেতু এখন এখন পুৰণা ব্ৰিজ ইমান বছৰৰ পাছতো কাঠবোৰ বেয়া হোৱা নাই ইমান সুন্দৰ হৈ আছে ব্ৰিটিছসকলে নিৰ্মাণ কৰি যোৱা এখন সুন্দৰ ব্ৰিজেৰে সৈতে এটি সুন্দৰ লেক ব্ৰিজত খোজকাঢ়িবলৈ আৰু ফটো তুলিবলৈ আমাৰ মন আছিল কিন্তু আজি এই অনুমতি দিয়া হোৱা নাই ছোৱালী দুজনীৰ নামিবলৈ মনেই নাই নাৱত ঘূৰি ফুৰিবলৈ মন
লেখত ফুলৰ মাজে মাজে সৃষ্টি জোনাক আৰু অদৃতিয়ে এইদৰে ঘূৰি ফুৰি বৰ ৰং পালে। এই লেখত বহু কাছ আছে, হাঁহ মাছ কাছ এইবোৰ পৰ্যটকে বিভিন্ন বস্তু খাবলৈ দিয়ে। দুইজনীয়ে হেঁপাহ পলাই খেলিলে। লেকৰ ইমান সুন্দৰ পৰিৱেশ, দিনটো থাকিলেও আমনি নালাগে। লেকৰ চাৰিওফালে আমি এপাক ঘূৰিলোঁ। ইয়াত খোৱা বোৱাৰো সুব্যৱস্থা আছে। শ্ৰীশ্ৰীনাথ আৰু আদৃতিৰ খেলি শেষ হোৱা নাই। বতৰটো আজি সুন্দৰ বতৰ, ৰ'দো নাই বৰষুণো নাই। খাচী পৰম্পৰাগত সাজ পোছাকবোৰ পৰিধান কৰি এইদৰে পৰ্যটকসকলে ফটো তুলিছে আৰু আমাৰ কণমানিহঁতেও তেওঁলোকৰ লগত ফটো তুলিবলৈ ইচ্ছা কৰিলে। সকলোকে বৰ মৰম লাগিছে এই সাজ পোছাকত। লেকৰ পৰা আহি পুলিচ বজাৰত খোৱা বোৱা কৰি ঘৰলৈ উভতিলোঁ। খোৱা বোৱা কৰি আমি বাছত ময়ংত থকা ভণ্টিৰ ঘৰলৈ উভতনি যাত্ৰা আৰম্ভ কৰিলোঁ। শ্বিলঙত বাছত ফুৰিও বৰ ভাল লাগে আৰু ইয়াৰ বাছত আমি দেখা পালোঁ বেগ থ'বলৈও, বয় বস্তু থ'বলৈও ঠাই থাকে।